কমিবো মই কি খৰজনা মাগ নেকি সব কথা জানি বলে থে আজি তিনি দিনে হল বৰখন দিটকা মই যে কিটা খেলিব পাম ওই গৰু কেছুৱা পুকৰ আৰু বাৰিখা বতৰ মহিমা কোনো ধৰিব নোৱাৰে অ কেছুৱা পুকৰৰ বৰখনত কি সম্পৰ্ক আছে আমাৰ ঘৰত কেছুৱা নাই তেলনে আমাৰ ঘৰত কিয় বৰখন দিছে হে ভগৱান এ বাঘৰ আকতেল খাটো এটো কেনেকে বুজাও জানিলে বুজাবা ঐ তই যেতিয়া সৰু আছিলি সময় নাই অসময় নাই যেতিয়া এতিয়া হাগি আছিলি ঠিক তেনেকে বাৰিষা দিনত কেতিয়া বৰষুণ দিয়ে কোনেও গম নাপায় কি হ'ল ভাবা লাগি চাই আছ যে মা মোক এজনী ভণ্টি লাগে ঐ তোমাৰ পখিলা উৰিছে নেকি যেতিয়াই তেতিয়াই যিটি বস্তু বিচাৰি থাকা যায় লাগ বুলি ক'লে ভনীয়েকেজন আন দিয়াটো ইমান সহজ বুলি ভাবিছে মই নাজানো মোক এজনী ভণ্টি লাগিবই তেতিয়াই মই ঘৰজোৰা খেলিব পাৰিম ৰহ চব্জিত হালদি নিমখ অকণমান দি দিওঁ কেৰাহীৰ পৰা ভণ্টি এজনী ওলাই আহিব তুমি অকল ধেমালি গৈ থকা বুজিছো যে নোপোৱা বৰ ধেমালি বুজি পোৱাটো যেতিয়াই তেতিয়াই জোৰ তৰ পৰা এইবোৰ কথা তাৰ মত ক'ৰ পৰা টপকি যায় সি জানে মই আকৌ মূৰটো চুবাবলৈ আহিছে মানে এই চব ভাতকেইটা খাই ল নাখাওঁ প্ৰথমতে মোক এজনী ভণ্টিয়ে দিয়া তেতিয়াই খাম ঐ গৰু লাগ বুলি ক'লে ভনীৰ এজনী ক'ৰ পৰা আনিলো হা ঘৰত কি পোৱালীৰ ফেক্টৰী খুলি থৈছ নেকি মই নাজানো মুঠতে মোক এজনী ভণ্টিয়ে দিয়া নহ'লে বৰষুণ ৰখাই দিয়া যোৱা মুঠতে মোক খেলিব যাব লাগে ইয়াক আজি যেনেকে নহ'লে পোক পোক বনাই ভাতকেইটা খোৱাবই লাগিব ঐ মনে মনে থাক বাহিৰত বিজুলী ঢেকনি মাৰিছে দেখিছ মই কি কৰিবলৈ বিজুলী ঢেকনি মাৰিছে যে বেছিকে ভণ্টি লাগে লাগে কৈ থাকিলে বৰষুণ নেৰাই হ'ব গম পাবি ভণ্টি নালাগে ক'লে বৰষুণ ৰখি যাব নেকি লাইনত আহিছে অ বৰুণ দেউতাৰ ঘৰত কাইজা লাগিছে সেইকাৰণেহে ইমান বৰষুণ দি আছে কিয় কাইজা লাগিছে তোৰ নিচিনাকে বৰুণ দেউতাই বৰদৈশিলাত ছোৱালী এজনী লাগে লাগে কৈ আছে সেইকাৰণে বৰষুণ দি আছে দি দিলেচোন হয় ইমান কিয় কাইজা কৰিব লাগে তই নুবুজিবি অ বোপাই অ মা তুমিয়ে বুজাই দিয়াচোন বৰদৈশিলাই বৰুণ দেৱতাক কৈছে প্ৰথমতে বিহু খাই আহি লওঁ তাৰপাছত ছোৱালীজনীৰ কথা ভাবিম কিন্তু বৰুণ দেৱতাই নুবুজে তোৰ নিচিনাকে অভঙালী কৰি আছে সেইকাৰণে বৰষুণ দি আছে হয় নেকি সেয়া সেয়া দেখিলি সেয়া যে বিজুলী হেকনি মাৰিছে সেয়া বিজুলী হেকনি মৰা নাই সেয়া বৰুণ দেৱতাই কাঁহী পাতি দলিয়াইছে ভিতৰৰ পৰা এবাৰ যদি বৰুণ দেৱতাই বুজিলে হয় বৰদৈশিলাই বিহু খাই আহিলে হয় ঘৰৰ পৰা আৰু তই খেলিব যাব পাৰিলি হয় এনেকে নেয়া নেপেকে বৰষুণ নিদিয়া নহয় ৰবা মই এতিয়া বৰুণ দেৱতাক গালি পাৰিহো ৰচোন ৰ তই বৰুণ দেৱতাক গালি পাৰিবলৈ তোৰ গাত শক্তি আছে জানো নাই নহয় সেইকাৰণে কৈছো ভাতকেইটা খাই ল দিয়া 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 মই এতিয়া খাই লওঁ খা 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 ভালকে খাবি দে আৰু শুন যোৱাৰ আগত মোক এবাৰ কৈ যাবি তেতিয়া মই বৰুণ দেৱতা আৰু বৰদৈশিলালৈ পিঠা কেইটামান দি পঠিয়াম হ'ব খা দে বোপাই কি হ'ল যিটো তোমাৰ বৰষুণখনত তিতিবুৰি আহিলে যে মায়ে কিবা কামত পঠিয়াইছে নেকি নাই পঠোৱা মই আপোনালোকক গালি পাৰিবলৈ আহিছো জানানে আপোনালোকৰ কাইজাৰ কাৰণে মই খেলিব যাব পৰা নাই আপুনি বৰষুণত কেইজনী ছোৱালীৰে কিনো হয় কি ছোৱালী আপুনি বছৰে বছৰে বিহু খাবলৈ যায়চোন এইবাৰ নগ'লে কিনো হয় আপোনাৰ কাৰণে আমাৰ শান্তি নোহোৱাইছে ইয়াৰ ইমান দম যে মাকে পঠিয়াইছে চাগে ৰহ অ বৰদৈশিলা ইমান নৰ্মত দেখিছো আহা আহা ভিতৰলৈ ইমান লেৰেলা মৰম দেখুৱাব নালাগে কি হ'ল বৰদৈশিলা মোক কিবা বেয়া পাই আছে নেকি পিতেৰক গালি দিবলৈ পঠিয়াই একো নজনা ভাও ধৰিব নালাগে এতিয়া কি সি তোমালোকৰ ঘৰত গৈছিলে একো নজনাৰ ভাও ধৰিব নালাগে আৰু শুনা বিজুলী আমি ল'ৰা ছোৱালী জন্ম দিওঁ নিদিওঁ সেইটো আমাৰ কথাহে এইবোৰ তুমি পাতি থাকিব নালাগে নহয় তোমালোকৰ ঘৰখনত এইটো কথাকে যদি বৰুণক কওঁ নহয় তোমাক কিন্তু সুধাই নিৰে কৈ দিছো অ বৰদৈশিলা শুনাচোন শুনা হে ভগৱান এইটো মানে উপায় নাইকিয়া হৈছে মোৰ মানে মই এই বৰদৈশিলাৰ কথা কোৱা নাছিলো নহয় এই মৰিব নজনাটো এইটো ইয়াক আজি মই দি আছো অ মা দেখিলা একে ঢংগিৰে পৰা বৰষুণ ৰখাই দিলো
লগাই থৈ আহিছো। হুঁচৰি বনাও নেকি মই?